फ्रेंड्स नमस्कार आज मैं मोर सेंटर गुवाहाटी পৰা मोर तात आरो एजनी पेशेंट कथा पातिम जानिम की असुविधा লৈ আহিছিলে বৰ্তমান কেনেকুৱা नमस्कार नमस्कार কি নাম আপোনাৰ মোৰ নাম হেৱালী দেউৰী কৰ পৰা আহিছে মই বৰ্তমান বৰপেটাৰ পৰা আহিছো বৰপেটাৰ পৰা আহিছে গ্ৰেট কি অসুবিধা লৈ আহিছিলে এইটো ধুনিয়াকৈ কওক আপুনি মই এই নেক পেন আছিলে মোৰ আৰু ইফালে বেক পেন আছিলে এই কিটা অসুবিধা মই আজি 2 বছৰ ধৰি ভুগি আছিলো এতিয়া বৰ্তমান মই ভালে আছো 2 বছৰ পৰা আচ্ছা আপুনি হাউসৱাইফ নে কিবা কৰে হাউসৱাইফ 2 বছৰ পৰা ভুগি আছিলে এমআৰআই এক্সৰে কিবা কৰিছিলো ডক্টৰে মানে একো নাই বুলি কয় কিন্তু আল্ট্ৰাসাউন্ড কৰিছো মই এটো ফেটছ অলপ জমা হৈছে বুলি কৈছে আৰু ওকে মই বহুত ট্ৰিটমেন্ট কৰিলো কিন্তু ভাল পোৱা নাছিলো ইয়াতে আহি মই অকমান মানে এটা ভাল পাইছো আৰু পেইন কমিছে আপোনাৰ কমিছে মেইনলি ভৰিত পেন আছিল না হাতত পেন আছিল মোৰ মানে ডিঙিত অলপ বেছি আছিল তাৰপিছত ভৰিটো আছিল অলপ কিন্তু ডিঙিত অলপ বেছি ডিঙিটো এতিয়া কমিছে ভৰিটো কমিছে ওকে সো এতিয়া আমি বেছি কথা নাপাতো বোৰিং নকৰো সেশন স্টার্ট কৰিম কিছুমান ক্লিপস দেখাম আপোনালোকক মোৰ ট্ৰিটমেন্টৰ তাৰ পিছত আমি অলপ কথা পাতিম Close. No pode. ढीला ढीला ढीला. ঠিক আছে ওকে ঠিক আছে ওকে কি আৰাম পাইছে এটো জানিব লাগে এতিয়া আৰাম মানে মোৰ এইটো পেন আছিলে এইটো আৰাম পাইছো ওকে আৰু এইটো বেক পেন আছিলে এইটো আৰাম পাইছো মই দুটা আৰাম আছে ওকে বৰ্তমান সো আপুনি কি মেছেজ দিবলৈ বিচাৰিব আমাৰ মহিলা বিলাকক স্পেশালি এতিয়া মই গোটেই অসমবাসীৰ মহিলাৰ বাবে কৈছো আৰু কাৰোবাৰ যদি কোনোবা কিবা মেৰি বিখত ভুগি আছে আপোনালোকে আহক পংকজ গোস্বামী ছাৰৰ ওচৰত মই যেনেকে মানে অলপ বিখৰ কাৰণে ৰিলিফ পাইছো আপোনালোকো পাব ইয়াৰ বাস সো এইটোৱে নলেজ শেয়াৰ কৰিলো মেডামে আহিছিলে মোৰ তাত অসুবিধা লৈ পেলাই এটা সিস্ট আছে এই সিস্টটো যাব সোনকালে না যায় অলপ সময় ল'ব কিন্তু বাকি এটা প্ৰবলেম আৰাম পাই আছে আৰু আশা আছে আহি থকা দিনত কথাবোৰ মেইনটেইন কৰিলে নিজৰ লাইফষ্টাইলটো ভালকৈ ৰাখিলে পস্টাৰ কাৰেক্ট ৰাখিলে আৰু হ্যাপি থাকিব বিগ সিক নহব পেইন ফ্ৰী লাইফ চলি থাকিব মই পুলিচতে কাম কৰো হয় মোৰ ঘৰ এনি তিনচুকীয়া মই থাকো উত্তৰ গুৱাহাটী আৰু পৰিয়ালটো আছে মোৰ বৰপেটা হাউলি ল'ৰা ছোৱালী পঢ়াৰ কাৰণে এনেকৈ আপোনাৰ ইউটিউবৰ জৰিয়তে মানে আপোনাৰ বিষয়লৈ গম পালোঁ আৰু ফেমিলি এইফালে কান্ধৰ ওপৰত মানে আজি 2 বছৰ বেছি হ'ল বহুত ডক্টৰ দেখালোঁ আৰু এক্সৰে কৰিলোঁ আৰু ছ'নোগ্ৰাফি এই কিছুমান বহুত কৰিলোঁ কিন্তু ভাল পোৱা নাছিল প্ৰথম যিদিনাখন তাইক লৈ আহি ফাৰ্ষ্ট সেশনটো কৰা হৈছিলে তেতিয়াই তাই মানে আগৰ পৰাই তাই মানে খুব আপোনাৰ ওপৰত আপোনাৰ হেৰি তাই চাই থাকে চাই মানে ভাবে যে তাতে ভাল হ'ম ছাৰ আপোনাৰ তাতে মানে ট্ৰিটমেণ্টটো ল'বৰ কাৰণে খুব আশা কৰিছে সেইমতে যেতিয়া ফাৰ্ষ্ট সেশনটো লৈ লোৱাৰ পিছতেই মানে তাই বহুতখিনি ছাকচেছ হ'ম বুলি মানে যিটো মনোভাৱ লৈ আহিছিলে বহুতখিনি হেৰি হৈছিলে আহি গ'ল সেইটো সম্পূৰ্ণ মানে এতিয়া ৰিলিফ পোৱাৰ নিচিনা তাই পাইছে প্ৰকাশ কৰিছে মানে ক'ব গ'লে আৰাম পোৱাৰ ৰাস্তাত আহি গৈছে ঠিক আছে খুব ভাল সো কথা পাতি থাকিম লগ পাম নেক্সট ভিডিঅ'টো ছাৰ আপোনালোকে দুজনে এনেকা কৰি দিব অলপ দৰব লৈ লোৱা